ৰাতি কোৱা এতিয়া এনে কেৰাহী পাতি দিয়া হ'ল আৰু মটন বনাম বুলি ভাবিছোঁ তাকে ৰাতিপুৱা এনেকৈ আৰম্ভ কৰিলোঁ ভিডিঅ'টো আৰু ভিডিঅ'টো ভাল লাগে যদি আপোনালোকে চাব প্ৰথমৰ পৰা শেষলৈকে চাব লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিব আৰু বলক আজি ভিডিঅ'টো বাকীখিনি আৰম্ভ কৰি গৈ থাকোঁ কেৰাহী তেল গৰম হৈ গ'ল সেয়া তেল দি দিলোঁ আৰু মাংস আনি থৈছোঁ এইফালে ছাগলী মাংস আপু পাঠা নে খাচী এইটো পাঠা ন তাকে এতিয়া বনাওঁ তেলৰ কাৰণে এইফালে ইয়াৰ মাংসখিনি নিমখ অকণমান দি জিৰা অকণমান আৰু পিঁয়াজ অকণমান দি বহাই দিলোঁ আৰু প্ৰায়ে খানা বনি ৰেডি হৈ গৈছে কি ক'ত আছে ভাজি বিন আলু ভাজি এইফালে এইটোৱেই আৰু এইফালে আছে কাবুলি চানা পানীলাও ভাজি তাতে এয়া পদুনা চাটনি আৰু এইফালে আছে টক ঔটেঙা ভাতো প্ৰায় হৈ গৈছে আৰু এয়া মাছৰ জোল মাটি দালি খাৰ এয়া প্ৰায় হৈয়ে গৈছে আৰু বনাই এতিয়া মাংসখিনি বনাব লাগিব আৰু কিছুমান আইটেম আছে আৰু এইফালে মচুৰি দালি চাটনি এয়া বনাইছে আৰু আমাৰ বুঢ়ীয়ে এইফালে এগালমান বাচন উলিয়াই লৈছে আৰু ভাত বহাইছে প্ৰায় এক কেৰাহী চৌকা ভাঙি চাঙি অৱস্থা নাই আৰু এইফালেতো বাৰাণ্ডাখন এয়া ভাঙি গ'ল কোনোবা দিনা বতাহ দিলে ভাতৰ ওপৰতে পৰিব দিদি মূৰৰ ওপৰত পৰিব বুঢ়ী বুজিছ নি ভাত বনাই হৈ গ'ল এতিয়া আৰু মাংসখিনি এতিয়া জুইৰ পৰা মানে গেছৰ পৰা আহি ভাঙা চৌকা পাবহি কাৰণ জুইডাল ইমান ধুনীয়াকৈ জ্বলি আছে আৰু জুইত সদায় ভাল লাগে মাংসটো বনালে ৰাতিপুৱা হামি আহি আছোঁ পূৰা খোৱাৰ পৰা উঠি মাংসটো বহাই দিয়া দিদি এতিয়া ইয়াৰ মাংসখিনি গোটেইখিনি মছলা দি কৰি জুইলৈ লৈ আহিলে এটা হৈ থাকিব লাহে লাহে এয়া আমলখি আচাৰ অলপ বনাম মই বইল কৰি শুকুৱাই লৈছোঁ অকণমান আমলখিকেইটা আৰু এতিয়া ইয়াতে এয়া তেল দি দিছোঁ তেল বেছি নালাগে পাঁচফোৰণ আৰু তেল আৰু ইয়াতে মই শুকান জলকীয়া গুড়ি অকণমান দি দিওঁ আমলখিখিনি নিমখ দিয়ে আছে আৰু অলপ জিৰা এইখিনি দি ইয়াত এতিয়া তেল মাৰি দিম হৈ যাব আমলখি আচাৰ ধুনীয়াকৈ খাব পাৰি আৰু থৈ দিবও পাৰি এনেকৈ বনাই ল'লে খুব চিম্পুল একো মছলা অন্য দিবই নালাগে সেইখিনি ধুনীয়াকৈ তেলখিনি এতিয়া সানি দিলোঁ বহুত তেলো দিয়া নাই খুব অকণমান তেলৰ সৈতে এনেকৈ ইমানখিনি প্ৰায় 4 কেজিমান আছিল আমলখি 5-6 কেজিমান আছিল চাগে এতিয়া এইখিনি হৈছে শুকাই এতিয়া এইখিনি হৈ গ'ল কাৰণ তেলটো আজিকালি যিহেতু বেছি তেল খাব নালাগে গতিকে অকণমান তেলতে খুব ধুনীয়া আচাৰ আৰু ইয়াৰ চেণ্টটোও খুব ধুনীয়া ওলাইছে দুপৰীয়াৰ কাৰণে এয়া তিতাকেৰেলা ভাজি খুব অকণমান তেল দি পেলাই তিতাকেৰেলা ভাজি জুইটো কমাই ভাজিছোঁ আৰু এই যে বোলে লাল শাক দিদিৰ লগত কথা পাতিবলৈ আহিছে আৰু এইবিলাক কি ধুনীয়া ঘৰৰ তিয়ঁহ সানি দিছে তিতাকেৰেলা আৰু তিয়ঁহ এইফালে লাও ৰাতিপুৱা খুব চব্জি দি থৈ গৈছে আমি আৰু এই লাল শাক অকণমান টেঙা দি বনাম আৰু গৰম দিন সোমাল যেতিয়া এনেকৈ তিয়ঁহ খাই খুব ভাল লাগে আমাৰ ৰাতিপুৱা এতিয়া ৰাতিপুৱা খানা ইয়াত তিয়ঁহ এইফালে জিম কৰি কৰি অৱস্থাটো নাইকিয়া হৈছে একোৱে চেঞ্জিং নাই চেঞ্জিং আহিছেনে কিবা টেকেলিটো টেকেলি আছে পেটটাতো উঠাইছে যে অল্প কমি গৈছে আমাৰ মাইনা তিয়ঁহ খাই মুখখন কেনেকৈ কয় মাইনা
আৰু এতিয়া দুপৰীয়া ভাত পানী খাই আহি অকণমান বহিছোঁ দোকানত। কাষ্টমাৰ দুই এজন মানে ৰাতিপুৱা ভাগতে আজি বহুতখিনি মানুহ আহিলে আৰু এতিয়া অকণমান কমিছে, আকৌ আহিব এতিয়া 2টা বাজিলে, যিহেতু 2টা বাজিব হ'ল এতিয়া। আৰু ময়ো ভাত পানী খাই আহি অকণমান ৰেষ্ট ল'লোঁ, কাৰণ এইকেইদিন কাম কৰা মানুহ নাই, বিৰাট কষ্ট হৈছে কামৰ। কিবা কীৰ্তন চাবলৈ গৈছে গোটেইবোৰ একেলগে, চবেই ক্ষতি কৰিছে, মাত্ৰ 2জনী মানুহ, গতিকে বহুত দিগদাৰ হৈছে। সেইটো কাৰণে ভিডিঅ'বোৰ ভালকৈ বনায়ো দিব পৰা নাই, আৰু দুদিনটো বনোৱাই নাই। আজি অকণমান সময় পাই টুক টাক কিছুমান ভিডিঅ' বনাই ৰাখিছোঁ। এতিয়া ৰাতি 8টা বাজিলে, 8:15 হ'ল। লেগ পিচ নহয়, কণী পিচ। তাকে ৰাতি খানাটো বনাইছোঁ। কি বনাওঁ, মাজা মানিকদাৰ পৰা মাজা ইয়ালৈছোঁ খাবৰ কাৰণে। আজি ৰাতি খানাটো কি খানা মানে, আমিতো ভাত নাখাওঁ, জিমত যোৱাৰ কাৰণে ভাতো নাখায়, ৰুটি নাখায়, আমাৰ মাইনা এতিয়া গৰম দিনা সৈতে বডি দেখালে, দেখুৱাচোন বডিটো চাওঁ, চাওঁ বডিটো কেনেকুৱা। এই বডি ওলাই আইছে বডি, আৰু ইমান ধুনীয়াকে হাঁহিবও জানে। মানে হাঁহিটো দেখাই দিয়াচোন, দাঁতকেইটা চাওঁ। এতিয়া ৰাতি বনাই কৰি হৈ গ'ল, খোৱা ব্যৱস্থা কৰিব লাগিব। ৰাতি এতিয়া 9টা বাজিলে, আমাৰ বনাই কৰি হৈ গ'ল, টিংটাং গৈ থাকোঁতে 9টা 10টা বাজিয়ে গ'ল ঘূৰি ফুৰোতে। আৰু এজনে আমলেট বনাই আছে, আজি চব কণীয়ে পৰব, কণী কি কণী, আন্দেই আন্দেই ৰোজ খাওঁ, আন্দেই আৰু ভাত পানী বনাই কৰি ভাতটো নাই, ৰুটি বনাম, মই ৰুটি খাম, মানুহজনে বইল খাব, আৰু খাই বৈ আমি ল'ৰাজনে অ'টচ খালে, অ'টচ খাই হৈ গ'ল। এতিয়া মই বাকী আছো, ৰুটি বনাম, আটা মাৰি থৈছো, খাই বৈ শুম। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিব, আৰু আকৌ কালিলৈ আকৌ নতুন এটা ভিডিঅ'লৈ। আজি বাৰু এইটো এনেকেই দি দিওঁ, উপায় নাই, আৰু যি বনাইছোঁ তাকে দিছোঁ। কাইলৈ পাৰিলে ভালকৈ এটা ভিডিঅ' বনোৱা যাব। থেংক ইউ।